হাই ফ্ৰেণ্ড স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল এছ পেষ্টেলৈ আজি তেইছ জুলাই আৰু ভিডিঅ'টোৰ দিনটোৰ কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নোত্ত লৈ আহিছোঁ আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাব আৰু সকলোৰে বাবে লাভদায়ক হ'ব আমাৰ এই প্ৰশ্নসমূহ যিকোনো প্ৰতিযোগিতামূলক অৰ্থাৎ কণ্টিটিভ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব কাৰণ যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাত কাৰেণ্ট এফেয়াৰৰ প্ৰশ্নোত্তৰ অহা দেখা যায় আৰু ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন লিংকত মই পি ডি এফ ফাইলখন দি দিছোঁ তাৰ পৰা গৈ আপোনালোকে পি ডি এফ ফাইলখন ডাউনলোড কৰিব পাৰিব লগতে আমাৰ ফেচবুক গ্ৰুপৰ লিংক দি আছে তাত গৈ আপোন আপোনালোকে আমাৰ গ্ৰুপটো জইন কৰিব তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ আমাৰ এক নম্বৰ প্ৰশ্নটো হ'ল কোনখন দেশে নিজৰ প্ৰথমটো মেইনলেটেৰে ছেটেলাইট লঞ্চ কৰিছে আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ শ চাউথ কোৰিয়া স্পেচ চেক্স চেণ্টাৰৰ পৰা আনাছিছ আনাছিছ টু নামৰ এই মিলিটেৰী ছেটেলাইটটো দক্ষিণ কোৰিয়াই লঞ্চ কৰিছে দক্ষিণ কোৰিয়া মিলিটেৰী কমিউনিকেশ্যন ছেটেলাইট লঞ্চ কৰা বিশ্বৰ দহ নম্বৰ দেশ হিচাপে পৰিগণিত হয় চাউথ কোৰিয়া চাউথ কোৰিয়াৰ ৰাজধানী হ'ল চিয়'ল ইয়াৰ ৰাষ্ট্ৰপতি মুন জে ইন আৰু মুদ্ৰা দক্ষিণ কোৰিয়াই ওৱান দুই নম্বৰ প্ৰশ্ন অলপতে ভাৰতে কোনখন দেশৰ লগত আপাতকালীন চিকিৎসা সেৱা আৰম্ভ কৰে আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন গ মালদ্বীপছ ভাৰত চৰকাৰে মালদ্বীপৰ মালে চহৰত ইমাৰ্জেঞ্চী মেডিকেল চাৰ্ভিছ নামৰ চুক্তিখন স্বাক্ষৰ কৰে আৰু সেই সেৱাৰ দুয়োখন দেশৰ মাজত ইমাৰ্জেঞ্চী মেডিকেল সেৱাত সহায় কৰিব মালদ্বীপ মালদ্বীপ এখন চাউথ এছিয়ান দেশ ইয়াৰ ৰাজধানী মালে ইয়াৰ মুদ্ৰা হ'ল মালদ্বীপীয়ান ৰূপিয়া আৰু ইয়াৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম মহম্মদ চোৱালে তিনি নম্বৰ প্ৰশ্ন ক'ভিড নাইণ্টিনৰ ডিউটিত মৃত্যু হোৱা ভাৰতীয় সেনাক চৰকাৰে কিমান টকাৰ সাহায্য দিয়াৰ কথা ঘোষণা কৰে আৰু ইয়াৰ উত্তৰ হ'ব অষ্ট নম্বৰ গোন্ধৰ লাখ টকা চিকিৎসক স্বাস্থ্যকৰ্মী আৰক্ষীৰ লগতে ভাৰতীয় সেনাৰ জোৱানসকলে ক'ভিড নাইণ্টিন প্ৰতিৰোধৰ যুঁজত নিয়োগ কৰা হয় আৰু সেনা জোৱানসকলৰ ডিউটিৰ সময়ত আক্ৰান্ত হৈ মৃত্যু হ'লে জোৱানসকলক শ্বহীদ বুলি ঘোষণা কৰা হ'ব আৰু ভাৰতকে বি সাহায্য পুঁজিৰ দ্বাৰা শ্বহীদসকলৰ পৰিয়াললৈ পোন্ধৰ লাখ টকাৰ চৰকাৰে সাহায্য আগবঢ়োৱাৰ কথা ঘোষণা কৰে চাৰি নম্বৰ প্ৰশ্ন অলপতে ডি আৰ ডি এ স্বদেশত নিৰ্মিত মিছাইল সফলভাৱে পৰীক্ষণ কৰে আৰু এই মিছাইলটোৰ নাম কি উত্তৰ হ'ব দুবস্ত্ৰ ডি আৰ ডি নাগ নামৰ মিছাইল উত্তৰণৰ সফল পৰীক্ষণ কৰে আৰু বৰ্তমান ইয়াৰ নামত্ৰ দুবস্ৰ হিচাপে ৰখা হয় আৰু এই মিছাইল আধুনিক হেলিকপ্টাৰত লগাব পৰা যাব আৰু ই ভাৰতীয় সেনাক শক্তিশালী কৰি তুলিব বুলি আশা কৰা হৈছে ডি আৰ ডি অ' ডি আৰ ডি অ'ৰ সম্পূৰ্ণ অৰ্থ হ'ল ডিফেন্স ৰিচৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ইয়াৰ স্থাপন হৈছিল নাইনটিন ফিফটি এইট চনত আৰু ইয়াৰ বৰ্তমান অধ্যক্ষ হ'ল জী সতীশ ৰেড্ডী আৰু ইয়াৰ মট হ'ল ষ্ট্ৰেঞ্চ অৰ্গেইনছ ইন ইজ ইন চাইন্স ইয়াৰ মট হ'ল ষ্ট্ৰেঞ্চ অৰ্গেইন ইন ইজ ইন চাইন্স আৰু ইয়াত আপোনালোকলৈ এটা প্ৰশ্ন আগবঢ়াইছোঁ আৰু প্ৰশ্নটো হ'ল ডি আৰ ডি অ'ৰ হেড কোৱাৰ্টাৰ ক'ত অৱস্থিত আৰু ইয়াৰ উত্তৰ আপোনালোকে মোক কমেণ্ট কৰি জনাব পাঁচ নম্বৰ প্ৰশ্ন কৰৰ বেষ্ট বেংকৰ নতুন এম ডি এন চি ই হিচাপে কাক নিযুক্তি দিয়া হয় উত্তৰ হ'ব অপশ্যন কমেশ বাবু ৰমেশ বাবুক কৰৰ বেচ বেংকৰ নতুন এম ডি এন চি ই হিচাপে নিযুক্তি দিয়া হয় আগন্তুক তিনি বছৰৰ বাবে আৰু তেখেতে ইয়াৰ আগতে এছ বি আইৰ বাইছ এম ডি অ' এম ডি হিচাপে কৰ্মৰত আছিল একৈছ জুলাইৰ বিদ্যটোত মই আপোনালোকক কৈছিলোঁ এছ বি আইৰ নতুন এম ডি এন চি অ' হিচাপে অশ্বিনী কুমাৰক নিযুক্তি দিয়া হয় আৰু ইয়াৰ কেইদিনমান আগতে ফেডাৰেল বেংকৰ এম ডি এন চি অ' হিচাপে শ্যাম শ্ৰী নিৱাসনক নিযুক্তি দিয়া হয় এনেদৰে আপোনালোকে প্ৰশ্নসমূহৰ লগত ৰিলেড থকা প্ৰশ্নসমূহ আলোচনা কৰি শিকিব লাগিব তেতিয়াহ'লে মনত ভালকৈ থাকিব ছয় নম্বৰ প্ৰশ্ন অলপতে জোৱান মাৰ্চৰ মৃত্যু হৈছে তেখেত কিশোৰ লগত জড়িত আছিল আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ শ ঔপন্যাসিক স্পেইনৰ বিখ্যাত ঔপন্যাসিক জোৱান মাৰ্চাৰ মৃত্যুৰ সময়ত বয়স আছিল এইট্টি চেভেন বছৰ সাত নম্বৰ প্ৰশ্ন অলপতে কোনখন দেশে তৃতীয় জি টুৱেণ্টি বিত্তীয় মন্ত্ৰীসকলৰ বৈঠকৰ অধ্যক্ষতা কৰে আৰু ইয়াৰ উত্তৰ হ'ব চৌদি আৰৱ চৌদি আৰৱে জি টুৱেণ্টি বিত্তীয় মন্ত্ৰীসকলৰ বৈঠকৰ অধ্যক্ষতা কৰে অৰ্থাৎ অহা দুহেজাৰ একৈছ চনৰ জি টুৱেণ্টি বৈঠকৰ অধ্যক্ষতা কৰিব ইটালী আৰু দুহেজাৰ বাইছ চনত ইয়াৰ অধ্যক্ষতা কৰিব আমাৰ ভাৰতবৰ্ষই চৌদি আৰৱ চৌদি আৰৱৰ ৰাজধানী হ'ল ৰিয়াদ ইয়াৰ মুদ্ৰা হ'ল চাউদি ৰিয়াল আৰু ইয়াৰ বৰ্তমান কিং ছালমান অফ চাউদি আৰবিয়া তাৰপিছত কাজিৰঙাত শেষতা আঠ নম্বৰ প্ৰশ্নটো হ'ল অলপতে গুলভিকিয়ন এৱাৰ্ড কাক প্ৰদান কৰা হয় আৰু ইয়াৰ উত্তৰ হ'ব অপশ্যন নম্বৰ ঘ গ্ৰেটা থানবাৰ্গ জলবায়ুৰ কাৰ্যকৰ্তা গ্ৰেটা থানবাৰ্গক দুহেজাৰ বিশ চনৰ মানৱতাৰ বাবে গুলবেকিয়ান এৱাৰ্ড প্ৰদান কৰা হয় আৰু এই বঁটা লগত ওৱান মিলিয়ন ইউৰোপ অৰ্থাৎ ভাৰতীয় টকা হিচাপে দহ লাখ টকা প্ৰদান কৰা হয় আৰু যিটো তেখেতে দান কৰি দিয়ে আৰু এই বঁটা নাইনটিন চেভেণ্টি ছিক্স চনৰ পৰা দি অহা হৈছে আপোনালোকে কমেণ্ট কৰি জনাব অলপতে মাৰিয়ানা বাৰ্ডিয়ানী আৰু মৰিচানা কোৱাৰটেক কি বঁটা প্ৰদান কৰা হৈছিল এইকেইটা আছিল আজিৰ আমাৰ আলোচনা কৰিবলগীয়া প্ৰশ্নটোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰি জনাব ভাল পালে লাইক কৰিব লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু আমাৰ এছ পি ষ্টাডি চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং